তুই আছে কথা বলে চিনি না পাও বলে ধর্ম মই একদম এটা মানুহে আমারে বুঝি পাও না এরকম মানে মরিয়া বলে মানে হেল্লো ভুজলিগান্স আকৌ আজি আপোনালোকৰ কাৰণে এটা নতুন মজা প্ৰেংক কৰি আহিছো প্ৰেংকটো চাই কেনেকুৱা হয় কমেণ্টত জনাব এবাৰ অলপ আনকমন কৰিবলৈ চাইছোঁ বহুত বেলেগতকৈ বেলেগ কৰিবলৈ চাইছোঁ আপোনালোকে কমেণ্ট দি থাকে যে অলপ বেলেগ টাইপৰ ভিডিঅ' ট্ৰাই কৰা তো আজি অলপ ট্ৰাই কৰিলোঁ আৰু আজি ভিডিঅ'টো বহুত বেছি ৰিস্কত বনাবলগীয়া হ'ল তো আপোনালোকে প্ৰেংকটো যদি ভাল পায় তো নিশ্চয় এটালে নাইবা এজনলৈ শ্বেয়াৰ কৰিব থেংক ইউ এণ্ড লাভ ইউ অল कैसे हुआ कैसे हुआ मैं इतना अच्छी ओ तुम ही याद से तुम्ही को अरे सिनी बना नहीं मु नाय को तो अरे भाई री तो सिनी ने माने ओ कोई नमस्कार रे मय माने की बोली कमे ते अपना सिनागी तो तुम्ही दिबा ना मय दिम अपना मय सिनी ने बा मय अपना की सिनागी এতিয়া এনেকৈ ক'লে কেনেকৈ হ'ব কোৱা নাই খুৰী চব মিছাটো মইতো নকওঁ বাৰু চব মই ইমান ডাঙৰ ল'ৰা হিচাপে মই মিছাটো নকওঁ মই মানে আপোনাৰ ছোৱালীক কৈ আছিলোঁ যে আপোনালোকৰ ঘৰলৈ যাম আপোনাক কেনেকৈ লগ কৰিম মই কৈ আছিলোঁ যে মাহঁতক লগ কৰিলে কথাটো ভাল হ'ব এনেকৈ লুকাই চুকুৰি কথাটো চলেতো বেয়া হয় ন তো মানে মই তাইক ভাল পোৱা আজি ডেৰ বছৰমানে হ'ল কেলৈ তুমি এনেকৈ কৈছা এতিয়া মাৰ আগত তুমি সঁচা কথাটো কৈ দিয়া তোমালোকে চোন তুমি ঘৰলৈ অ' ভাই চানা দি থাক তো তোমাৰ তুমি কেলে তুমি চোন কৈছিলা মালে ভয় লাগে এনেকৈ চানা কি যাবলৈ মানা কৰিছিল ৰ'ব খুৰী মই কৈছোঁ এই অকণমান নাৰ্ভাছ কৰিছে মই মানে ভাল পাওঁ এইক ডেৰবছৰমান হ'ল এইও মোক ভাল পায় এতিয়া মিছা কথা নক'বা আৰু হ'ল মই কৈ লওঁ তাৰপিছত তুমি ক'বা ঠিক আছে এইক মই ভাল পাওঁ এইক ভাল পাওঁ আপোনাৰ ডেৰবছৰমান হ'ল একো গমেই নাপাওঁ সেইটো আপোনাৰ তুমি তেনেকৈ মোৰ অকণমানি ছোৱালীজনী তেনেকৈ নফচাবা ফচোৱালে কথা নাই এইটো ফচোৱা কথাও নহয় ভাল পোৱাটো ভাল পোৱা আৰু ন এই নহয় বুজিয়ে নাপায় তাই এতিয়া সৰু ছোৱালী তুমি তেনেকৈ ৰাস্তাত তেনেকৈ কথা নক'বা আকৌ তাইকো তোমাক চিনি নাপাওঁ বুলিয়ে কৈছে নাই নাই তাই ভয় কৰিছে তুমি কেলৈ থৈ দিয়া ৰ'ব বাৰু এতিয়া মই কথাটো পাতি লওক ফুৰিছক আপোনাৰ ছোৱালীক মই ভাল পাওঁ আচল কথাটো একদম সঁচা কথা কৈছোঁ অন্তৰৰ পৰা তো গাইজ বহুতে সুধি থাকে যে বিপ্ৰণ দা তুমি স্কিন কেয়াৰৰ লগতে হেয়াৰ কেয়াৰ কেনেকৈ লওঁ তো আজি আপোনালোকৰ কাৰণে লৈছোঁ মুষ্টেক কোম্পানীৰ হাৰ্বেল শ্বেম্পু ইয়াত ইনবিল্ট আছে কণ্ডিচনাৰ আপোনালোকৰ চুলি পকা নাই বা সৰাবিলাক যদি কম কৰিবলৈ মন আছে আপোনালোকে এইটো ব্যৱহাৰ কৰক আৰু আপোনালোকক আজি দেখাই আছোঁ এইটো কেনেকৈ ইউজ কৰিব লাগে তো চাওক তো আপোনালোকে নিজৰ জোখৰ অনুযায়ী অলপমান ধুনীয়াকৈ লৈ ল'ব একদম তো গাইছ আপোনালোকে দেখা পালে মই মূৰটো ধুই ল'লোঁ মই মূৰটো ধোৱাৰ পিছত মই ইউজ কৰোঁ মুষ্টেক কোম্পানীৰ কোকোৱেলৰ হেয়াৰ ক্ৰীম এইটো সম্পূৰ্ণৰূপে হাৰ্বেল হয় আৰু এইটো আপোনাৰ নাৰিকল আৰু এল'ভেৰাৰ পৰা বনোৱা হৈছে এইটো কেনেকৈ ইউজ কৰিব লাগে দেখাইছোঁ আৰু তাৰ আগতে এটা কথা কৈছোঁ এইটো ইউজ কৰাৰ ফলত আপোনালোকৰ চুলিত যদি কেনেবাকৈ ডেণ্ড্ৰফ হয় তো ডেণ্ড্ৰফবিলাক নাইকিয়া হ'ব তো আহক চব কেনেকৈ ইউজ কৰিব লাগে তো আপোনালোকে দেখা পাইছে ইয়াত এইটো গ্ৰীণবিলাক যোনবিলাক ডট দেখা পাইছে ইয়াত এই ডটখিনি সম্পূৰ্ণ এল'ভেৰা হয় তো আমি ইয়াৰ পৰা ধুনীয়াকৈ ইমানখিনি মান লৈ লওঁ তো আপোনালোকে ধুনীয়াকৈ এনেকৈ হাতত মোহাৰি ল'ব কোকোৱেলৰ হেয়াৰ ক্ৰীমটো আৰু একদম টিপটপকৈ ধুনীয়াকৈ ঘঁহি দিব মৰম মৰমকৈ তো তাৰপিছত ইয়াৰ কাম নিজে ই কৰি থাকিব তাৰপাছত তো গাইছ আপোনালোকে দেখা পালে দুটা প্ৰডাক্ট মই কেনেকৈ ইউজ কৰিলোঁ আৰু মুষ্টেক কোম্পানী এই দুটা প্ৰডাক্ট যদি আপোনালোকে কিনিব বিচাৰে মোৰ ডেছক্ৰিপশ্যনত লিংক আছে আৰু ফ্লিপকাৰ্টত বিগ বিলিয়ন ডে চলি আছে আৰু এমেজনত গ্ৰেট ইণ্ডিয়ান ফেষ্টিভেল চলি আছে তো আপোনালোকে গৈ পেলাই কিনিব পাৰিব আৰু আপোনালোকক এবাৰ দেখাই দিছোঁ তো কেনেকৈ কিনিব লাগিব আহক মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনলৈ আহিব ডেছক্ৰিপশ্যনত দেখিব ফ্লিপকাৰ্ট এমেজনৰ মই এতিয়া ফ্লিপকাৰ্টৰ লিংকত টিপিছোঁ লিংকত গৈ আপোনালোকে প্ৰডাক্টটো দেখা পাব আৰু বাই নাউট ক্লিক কৰি লগালে আপোনালোকে প্ৰডাক্টটো কিনিব পাৰিব মই ভাল পাওঁ আৰু আপোনাৰ ছোৱালীক কৈছিলোঁ যে আপোনাৰ ঘৰলৈ যাম ডাইৰেক্ট কথা পাতি আপোনাৰ লগত আপুনি দিয়ে নিদিয়ে মোক লাগিলে চৰিয়াই দিয়ক কোনো কথা নাই সঁচা কথাটোক লাগিলে ক'বলৈ আহিছোঁ তো আজি হঠাৎ পাই ভাল হ'ল
তুমি তো মাক লগ পাই নি দিয়া মই তোমাক আজি মাক লগ পাই গলো মই লগ কৰাই দিম কেনেকে আপোনাক তো চিনিয়ে না পাও ন মই টাইম টাইটা তোমাক চিনিয়ে না পাম বুলি কৈছে তাই আপোনালে ভয় কৰিছে আপুনি আপুনি বলে ঘৰত বলে এক বলে গালি চালি পাইব পাই হে কাৰণে ভয় কৰি আছে আকো গালি পৰা গালি তো পাৰিমে বাৰু কিন্তু এটা তাই আকো গালি পাইব পৰা হোৱাই নাই না তাই হৰু চালি হ্যাঁ এটা আপুনি মুৰটো কথা চিন্তা কৰক এবাৰ কি জিতি কথা কৈছে না মুৰটো কথা আপুনি চিন্তা কৰক মই আপোনাক সৈজিনি ভাল পাই হিচাপে আপুনি এটো চিন্তা কৰিব লাগে ভাল বাৰু কি বস্তু চাগে চিনি পায় মানুহে মানুহক ভাল পায় ন আপুনি কি পায় বয়স হৈ হলেহে মানুহে ভাল পোৱা ভাল পোৱাটো বুজি পাব তাইটা সেইটো বয়স হোৱা নাই যে তোমাক ভাল পাব সৰু বয়সত মানুহ পিছল খাই তো পিছলিলে আৰু মোৰ প্ৰেমত তুমি কিয় বুজি নাপাওঁ তুমি কোন ক্লাছত পঢ়ি আছা তুমি মোকচোন টুৱেলভত পঢ়ি আছা বুলি কৈছিলা মই ভাল পাইছো ঠিক আছে এতিয়া এই মোক চিনি নাপাওঁ বুলি কৈছে মাকে এনেকৈ কৈছে সেই কথাটো কথাটো নহয় ন তুমি এনে যি টি কথা কাই নাথাকিবা দেই ৰাস্তা পদূলি এনেই টাইম পাছ চক মই এতিয়া মোক আপুনি এটা অপশ্যন এটা দিয়ক যে মই এতিয়া কি কৰিম তাই চিনিয়ে নাপাওঁ কৈছে মই তোমাক দেখাই নাই আপুনি কেনেকৈ মোক দেখিব কওক এই ভয়তে আপোনাৰ ওচৰলৈ মোক যাবলৈ দিয়া নাইচোন আজি হঠাৎ লগ পাই পেলাইহে কথাটো ক'বলগীয়া হৈছে আপোনাক যি টি কথা ক'বলগীয়া নাথাকিবা দেই যোৱা যোৱা মোক খং উঠিব মই একদম এই মানে ছোৱালীজনীক মানে মই ভাল পাওঁ মাকক আজি ক'বলৈ আহিছোঁ মাকে মানে গালি পাৰিছে মানে নহয় বাৰু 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 ঠিক আছে যামগৈ বাৰু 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 যামগৈ যামগৈ এই চানা দে এই চানা দিয়া চানা আমি চানা তানা নাখাওঁ এতিয়া চানা খোৱা গ'ল আৰু তুমিয়ে খোৱা ভণ্টিজনী বৰ মৰম লগা দেই নহয় আপুনি লাষ্ট কথা এটা শুনি লওক হেৰি চাওক আপুনি যদি পাৰে নহয় খুৰাৰ লগতো কথাটো পাতিব নহ'লে পায়ে প্ৰতি চিহ্ন পাওঁ চিহ্ন পায় কৈ আছে খংচং নকৰি মানে খুৰী অলপ ঠাণ্ডা হয় একো নাই বেয়া কথাটো ক'বলৈ অহা নাই ন ছোৱালীজনী ভাল পাইছোঁ মনৰ কথা খুলি ক'বলৈ আহিছোঁ আজিকালি ল'ৰাবিলাকেচোন খুলি নকৰে ছোৱালীক বাইকত উঠাই ঘূৰাই ফুৰে মইতো আপোনাৰ ছোৱালীক বাইকত উঠাই তাই সৰু হয় অ' অঁ ঠিক আছে ডাঙৰ হ'লে বিয়া দিব এতিয়াতো মই বিয়া খোজা নাই ন এতিয়া তাই এতিয়া সেইবোৰ বুজি নাপায় হ'ব দিয়ক হেৰি কওক আপুনি এটা কাম কৰক আপোনাৰ লগতে কথা পাতিম আপোনাৰ ছোৱালী সৰু হৈ আছে এতিয়া আপোনাৰ লগতে কথা পাতিম লাষ্ট কথাটো শুন যাওক এনেকৈ গুচি নাযাব চানা তানা এৰি পেলাই কথাটো বেয়া হয় ন শুনক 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 লাষ্ট কথা এটা শুনক নহয় নহয় মই লাগিলে আপোনাক মই মাক খুজিম চাওক মই আপোনাক মানে মই এটা কথা কওক আপুনি মই ভুল কৰিছোঁ নি কওক না মোৰ ভুলটো ক'ত মোৰ ভুলটো ক'ত হৈছে আপুনি সেইটো কওক চানা নালাগে আপুনি কওক মোৰ ভুলটো ক'ত হৈছে ঠিক আছে আকৌ লাষ্ট কথা এটা কওঁ চাওক বেয়া চেয়া নাপাব আপোনাক একদম সঁচা কথাটো কৈ দিওঁ এতিয়া সঁচা কথাটো আপুনি শুনিব নে কওক না লাষ্ট কথাটো শুনি পেলাই যাবগৈ আপোনাক অকণো দিগদাৰ নকওঁ আজিৰ পৰা আপোনাৰ ছোৱালীলে মই মেছেজো নকওঁ তুমি কিন্তু মোলৈ ফোন নকৰিবা তেতিয়াহ'লে আজিৰ পৰা ডাইৰেক্ট খোলা খুলি ইয়াতে কৈ দিছোঁ আৰু মই কৈ দিছোঁ এই আপোনাৰ কৈ দিছোঁ মোলৈ ফোন কৰিবলৈ মনা কৰিবা আপুনি যেনেকৈ কৈ দিলে চক চক খুৰী মই একদম লাষ্ট কথাটো মই আপোনাক কৈ দিব খুজিছোঁ শুনক শুনক শুনিটো যাওক শুনিটো যাওক শুনক মই মোৰ মানে ইউটিউব চেনেল এটা আছে শুনি যাওক এক মিনিট সময় দিয়ক লাষ্ট মোৰ ইউটিউব চেনেল এটা আছে মই ইউটিউবত মানে মানুহৰ লগত ধেমালি ভিডিঅ' বনাওঁ তো আজি মানে হঠাৎ আপোনালোকৰ লগতো ধেমালিয়ে কৰিবলগীয়া হ'ল মাৰিবা দেই মাৰিবা
ना ना बेहद नपा मैं इनके मानुर धेमाली भी दूँ मैं इनके जमनी आज देखिल अपना रखी आसा बोलो अपना अकान कमर मारि तो बेहस नपा और एक बेहू हेरी करें और भंडी तुम्हें बेहद नपा भंडी भी कैसे इतना गम पाई सके बेहद नपा और मैंने मोर चेनेल नाम से भूत जलिका यूट्यूब आस तो यूट्यूब मैं भिडियो आपलोड कर पारिम पारिम एक प्रब्लम और मोर केमेरा तो आस डर सब ठीक से हाईटा दी दो बेहद नपा खाली सरी फलो करा भूत जलिका बोली आस दे ठीक है ना आक साना तो खा जाओ बेहद नपा साना दे साना दे साना दे साना जी खा दी दे मुस्टेक कम्पानी ए दो प्रडक्ट जो अपने किनबे मोर डेसक्रिप्शन लिंक आए।